নমস্কাৰ জাষ্ট লাৰ্ণিং ফৰ এক্সাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক ইণ্ডিয়ান পলিটিক কেইটামান প্ৰশ্ন উত্তৰ আপোনালোকৰ বাবে আগবঢ়াই আনিছোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ প্ৰশ্ন, সংবিধানৰ খচৰা প্ৰস্তুত সমিতিৰ সন্মুখত সংবিধানৰ প্ৰস্তাৱনা কোনে ৰাখিলে? উত্তৰ জৱাহৰলাল নেহৰু। 2 নম্বৰ, কাৰ পৰামৰ্শত সংবিধান সভা গঠন কৰা হৈছিল? উত্তৰ কেবিনেট মিছন প্লেন অনুমোদনৰ ওপৰত। 3 নম্বৰ, কোন বিষয়ৰ তালিকাত ৰাষ্ট্ৰপতিয়ে অধ্যাদেশ জাৰি কৰিব নোৱাৰে? উত্তৰ ৰাজ্যিক তালিকাৰ বিষয়বস্তুৰ ওপৰত। 4 নম্বৰ প্ৰশ্ন, কিমান সময়ৰ ভিতৰত জৰুৰীকালীন ঘোষণা অনুমোদন সংসদে বাধ্যতামূলক? ইয়াত অনুমোদন জনোৱাটো কিমান সময়ৰ ভিতৰত অনুমোদন জনোৱাটো বাধ্যতামূলক? কোনো মত থাকি গ'ল, গতিকে উত্তৰটো হৈছে 1 মাহৰ ভিতৰত। 1 মাহৰ ভিতৰত সংসদে জৰুৰীকালীন ঘোষণা অনুমোদন জনাব লাগে। 5 নম্বৰ, ৰাজ্যসমূহৰ আৰ্থিক আবণ্টন কাৰ পৰামৰ্শত কৰা হয়? উত্তৰ বিত্ত আয়োগৰ পৰামৰ্শ মতে। 6 নম্বৰ, লোকসভা সচিবালয় কাৰ প্ৰত্যক্ষ তত্ত্বাৱধানত আৰু নিয়ন্ত্ৰণ কাম কৰে? উত্তৰ লোকসভাৰ অধ্যক্ষ, তেওঁৰ নিয়ন্ত্ৰণত থাকে। 7 নম্বৰ, ভাৰতীয় সংবিধানৰ একক বৃহৎ উৎস কি? উত্তৰ ভাৰত চৰকাৰৰ আইন 1935। 4 নম্বৰ, সংবিধানৰ মৌলিক গাঁথনি সংশোধন কৰিব নোৱাৰি কোনটো গোচৰত উচ্চতম ন্যায়ালয়ে এই ব্যৱস্থা দিছিল? উত্তৰ কেশৱানন্দ ভাৰতী গোচৰত। 9 নম্বৰ, ভাৰতৰ ৰাজনৈতিক দলৰ কোনে স্বীকৃতি দিয়ে? উত্তৰ নিৰ্বাচন আয়োগে। 10 নম্বৰ, সংবিধানে প্ৰদান কৰা মৌলিক অধিকাৰ সংশোধন কৰা অধিকাৰ কাৰ? উত্তৰ সংসদৰ। 11 নম্বৰ, ৰাজ্যিক নীতিৰ নিৰ্দেশনামূলক নীতিৰ উদ্দেশ্য কি? উত্তৰ সংবিধান সামাজিক পৰিৱৰ্তন আহিলা হিচাপে গঢ়ি তোলা। 13 নম্বৰ, ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰাৰ্থী প্ৰস্তাৱ দিবলৈ নিৰ্বাচনী মহাবিদ্যালয়ৰ কিমানজন সদস্য প্ৰয়োজন? উত্তৰ 50জন সদস্যৰ প্ৰয়োজন। 14 নম্বৰ, লোকসভা নিৰ্ধাৰিত সময়সীমা 5 বছৰৰ পূৰ্বে ভংগ কৰা অধিকাৰ কাৰ? উত্তৰ প্ৰধানমন্ত্ৰী পৰামৰ্শ মতে ৰাষ্ট্ৰপতিৰ। 16 নম্বৰ, 26 জানুৱাৰীত সংবিধান কাৰ্যকৰী কৰাৰ কাৰণ কি আছিল? উত্তৰ কংগ্ৰেছে 1930 চনত স্বাধীনতা দিৱস হিচাপে এই দিনটোত পালন কৰিছিল। তাৰ কাৰণে 26 জানুৱাৰীটো সংবিধান কাৰ্যকৰী কৰাৰ দিন হিচাপে ধাৰ্য কৰি লৈছিল। 16 নম্বৰ প্ৰশ্ন, ব্যক্তিগত স্বাধীনতাৰ অধিকাৰ সুনিশ্চিত কৰিবলৈ এজন নাগৰিকে কোনটো কৰ্তৃপক্ষৰ কাষ চাপিব পাৰে? উত্তৰ উচ্চতম ন্যায়ালয় আৰু উচ্চ ন্যায়ালয়ৰ কাষ চাপিব পাৰে। 17 নম্বৰ, ভাৰতীয় ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে অভিযোগনামা আৰম্ভ কৰাৰ অধিকাৰ আছেনে? উত্তৰ সাংসদৰ 2টা সদনৰ যিকোনো এটা আৰম্ভ কৰিব পাৰে। 14 নম্বৰ, কোনখন বিধেয়কত ৰাষ্ট্ৰপতিয়ে বাধ্যতামূলকভাৱে স্বাক্ষৰ কৰিব লাগিব আৰু পুনৰ বিবেচনাৰ বাবে ঘূৰাই পঠিয়াব নোৱাৰে? উত্তৰ বিত্ত বিধেয়কৰ ওপৰত। 19 নম্বৰ, উপসভাপতি কোনটো প্ৰতিষ্ঠানৰ পৰামৰ্শদাতা অধ্যক্ষ? উত্তৰ ৰাজ্যসভা। 20 নম্বৰ, স্বাভাৱিক কাৰ্যকাল 5 বছৰতকৈ অধিকলৈ বৃদ্ধি কৰা অধিকাৰ কাৰ আছে? উত্তৰ সংসদৰ কেৱল ৰাষ্ট্ৰীয় সংকটৰ সময়ত এই অধিকাৰ আছে।
21 নম্বৰ পলায়ন বিৰোধী আইনৰ অধীনত ভাৰতীয় সংবিধানত সদস্য অযোগ্যতা বা অযোগ্যতাৰ সিদ্ধান্তৰ ওপৰত অধিকাৰ কাৰ আছে? উত্তৰ লোকসভা অধ্যক্ষ। কোনখন ৰাজ্যৰ সংৰক্ষণ বিধেয়ক নৱম অনুসূচীত অন্তৰ্ভুক্ত হৈছে? উত্তৰ তামিলনাডু সংৰক্ষণ বিধেয়ক। 23 নম্বৰ বিধান পৰিষদ সদস্য নিৰ্বাচনৰ বাবে বিধানসভাত ভোটদান কেনেদৰে কৰা হয়? উত্তৰ মুকলি ভোটদান কৰা হয়। 24 নম্বৰ ৰাজ্যসভাৰ দ্বিবাৰ্ষিক নিৰ্বাচন কোনে ঘোষণা কৰে? উত্তৰ নিৰ্বাচন আয়োগে ঘোষণা কৰে। 25 নম্বৰ যদি কোনো আইন বা সাংবিধানিক সংশোধনী সংবিধানৰ নৱম তালিকাত ৰখা হয় তেন্তে তাৰ ফল কি? উত্তৰ আদালতত ইয়াক ৰক্ষণাবেক্ষণযোগ্য নহয়। 26 নম্বৰ প্ৰশ্ন কাৰ অনুমতি অবিহনে ৰাজ্যিক বিধানসভাত কোনো ধৰণৰ ধনৰ বিল উত্থাপন কৰিব নোৱাৰিব? উত্তৰ ৰাজ্যপালৰ অনুমতি অবিহনে। 27 নম্বৰ ভাৰতীয় সংবিধানত দিয়া মৌলিক অধিকাৰ স্থগিত ৰখাৰ ক্ষমতা কাৰ আছে? উত্তৰ ৰাষ্ট্ৰপতি আছে। 28 নম্বৰ প্ৰশ্ন ৰাজ্যৰ তালিকাত থকা যিকোনো বিষয়ত সংসদে কিমান দিনলৈ আইন প্ৰণয়ন কৰিব পাৰিব? উত্তৰ এবছৰৰ বাবে। 29 নম্বৰ ৰাজ্যিক নীতি নিৰ্দেশাত্মক নীতিৰ প্ৰেক্ষাপটত কোনে মন্তব্য কৰিছে যে ই এখন ৰাজ্যৰ চেক যাৰ ধন পৰিশোধ বেংকৰ সুবিধাৰ ওপৰত নিৰ্ভৰ কৰে? উত্তৰ KT শ্বাহ তেখেতে এনেদৰে মন্তব্য দিছিল। 30 নম্বৰ কোন পৰিকল্পনাৰ অধীনত সংবিধান সভা গঠন প্ৰস্তাৱ দিয়া হৈছিল? উত্তৰ কেবিনেট মিছন প্লেন। এই পৰিকল্পনাৰ অধীনত সংবিধান সভা গঠনৰ প্ৰস্তাৱ দিছিল। এইকেইটাই আছিল আজি প্ৰশ্ন উত্তৰ। আশা কৰোঁ উক্ত প্ৰশ্ন উত্তৰখিনি আপোনালোকক যথেষ্টখিনি উপকাৰ সাধন কৰিব। আৰু এই প্ৰশ্ন উত্তৰখিনি যদি আপোনালোকে PDF হিচাপে বিচাৰে তেতিয়াহ'লে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব পাৰে। টেলিগ্ৰাম চেনেলৰ লিংক আমি ডেছক্ৰিপশ্যনত দি দিম। ধন্যবাদ।